Hello friends, my name is Pankar, and I am the place left hand. So, today I am going to say, Bundu is a Bundu is a Mitha. So, today is a birthday. So, happy birthday to Mitha. So, Monoraka, Puran, I am going to say, so, go ahead, Mitha, you are going to say, more Mitha, more than a Hortu Hormon, Puimari. So, second, the Guesu, here from Hormon, 5 kilometers from her. So, go ahead, Sadi Gopido, Hakolik. আজির বতর তো বহুত বেশি ধুনিয়া হৈছে সব কি মেঘৰ একদম বগা বগা নীলা নীলা কি ধুনিয়া হৈ আছে এইবলে সব পাহাৰ এনেকে গৈ আছো মিটাৰ ঘৰলে ধামাকা গুহুৰি সকলো হ'ব তো চাই থাকিব ভিডিঅ Yeah, this is give more follower. Thank you. More follower. Pass it on. Enjoy. Pura set puja ha hoy gol. Yeah, mitar set puja hoy gol. Itte ami olam man. Puri bola jao. Hey, jule amar mitar gari. Okay, ekdom ready. Show gari. Le gari. Yeah. ধুনিয়া ঠাইলে ফুরিবে একদম দুফলে পথার এইফালে সব পথার
আর ইফিল চাপরে ধুনিয়া পথার আর এইখান হচ্ছে আমার পাহাড়খানে চাপ এইফিলে আমার পাহাড়খান আর এইফিলে একটু বেলেগ ঠাই আমার পাহাড়খান এইফিলে তো এনেকে বহুত দূর আছো এইফিল্ডে আছো এনেকে ঘুরি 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 ইয়াতে আহি পেলো মিঠাই ঘরত আহি একদম ধুনিয়াকে এইফিলে অলপমান ফুরি পেলাইছো। গুড মর্নিং অল ফ্রেন্ডস, তো বর্তমান আছো আমার মিতার ঘরতে। এইফিলে মিতা গাড়ি পূজা করে আছে, আসলে গাড়িখন এর আবুগত ঘরত থাকি হয় না, সিহঁতৰ ঘৰত মানে থবলৈ অলপ জেগাটো কম আছে, তাৰ কাৰণে তেওঁৰ আইতাৰ ঘৰতে থৈ দিয়ে গাড়ীখন। তো এতিয়া আমি নিব আছোঁ গাড়ীখন, এনে আইতাৰ ঘৰ পিছফালে আছে, ইয়াৰ পৰা লৈ যাম মিঠাহঁতৰ ঘৰত। কৃষ্ণ আৰু এইফালে চাওক না কি ধুনীয়া এটা পুখুৰী আছে, এইবিলাক মাছ আৰু এইফালে খেৰবিলাক এনেকৈ থৈ দিয়ে আমাৰ ইয়াতে চাওক, ঘৰ বান্ধি ধুনীয়াকৈ ৰাখি থয় খেৰবিলাক আৰু এনেকৈ থৈ দিয়ে। এনেকৈও থ'ব পাৰি, এনেকৈও থ'ব পাৰি, দুটা চিষ্টেমত। ইটোত থ'লে মানে অলপ খেৰবিলাক অলপ বেয়া হৈ যায়, ইয়াতে থ'লে একো বেয়া নহয়, খেৰবিলাক বহুত বেছি ভাল হৈ থাকে। এনেকৈ চাওক কি ধুনীয়া পৰিৱেশ। মিতাহঁতৰ ঘৰৰ পৰা আহিলোঁ আৰু এতিয়া যাবলৈ ওলাইছোঁ পাহাৰত কেইডালমান বাঁহ কাটিবলৈ, যিহেতু হেঙাৰ দিব লাগিব আৰু সেইকাৰণে আগতীয়াকৈ বাঁহ কাটি থোৱাটো ভাল। পাহাৰত আছে বাঘ আমাৰ ধুই থোৱা, তাকে কাটিবলৈ গৈ আছোঁ এতিয়া। এইফালে চাওক আৰু এইফালে চাওক না ইয়াৰ কঠীয়াবিলাক কি ধুনীয়া হৈ আছে। কেইদিনমান আগতে যে এটা ভিডিঅ' বনাইছিলোঁ ইয়াতে মাটিখিনি চহা হৈ থকা সময়ত, তো সেইটো ভিডিঅ' যদি চোৱা নাই ডিছক্ৰিপশ্যনৰ লিংকটো দিয়া আছে, তো চাই ল'ব। আৰু এতিয়া বৰ্তমান কেনেকুৱা হৈ গ'ল চাওক কি ধুনীয়া লগা হৈ আছে। আৰু কেইদিনমান পিছত উঠাই কিনে ৰুব লাগিব চাওক। তো আহি পালোঁ পাহাৰত, এয়া মই ৰোৱা চিকুণ গছবিলাক চাবাৰে বহুত বেছি ডাঙৰ হ'ল, আজি 3 ইয়াৰ্ছ মান হ'ল নেকি, 3 ইয়াৰ্ছ ভালকৈ দেখিছে মই। এতিয়ালৈ মোটামুটি 3 বছৰ হ'ল ৰোৱা, লাহে লাহে ডাঙৰ হ'ব ধৰিছে। 3টা লাইন আছে, এটা লাইনত 25ডালকৈ আছে তেল, 75ডাল আছে চাওক। আৰু এইফালে বাঁহ আছে, আৰু এইফালে বাঁহ আছে, বাঁহ আছে 4টা থোৱা আছে। তো এতিয়া বাঁহ কাটিম। হোৱাট ইজ দিছ, এইটো কি বস্তু কোনে ক'ব পাৰিবা, কমেণ্ট কৰি জনাব এইটো কি বস্তু, চাওক কমেণ্ট কৰি কৈ দিব এইটো কি বস্তু হয়। পাহাৰৰ পৰা আহিলোঁ, বাঁহ চাহ কাটি 6ডালমান কাটিলোঁ, 6-7ডালমান। আৰু এতিয়া ইয়াতে আমাৰ ইয়াতে লেটকু ফুলিছে, তো লেটকু খাম এতিয়া। লেটকু ইয়াৰ গছৰ উঠি আছোঁ লেটকু লেটকু লেটকু, তো অলপ অলপ পকিছে, তো যোনটো বেছি ভালকৈ পকিছে সেইটো পাৰি খাম। এইটো পাৰিলোঁ লেটকু, এয়া পাৰিলোঁ লেটকু। এইফালে মানুহ চাব আহিছে চাওক, গা ধুব মানুহ এইফালে লেটকু পাৰা চাব আহিছে দে। এটা লৈ লিতা লৰ ল দুটা দিছোঁ দা, বেছি দিয়া ভাল নহয়, যিটো সৰু মানুহ পটকে পেট পেট বেয়া হৈ যাব পাৰে না, খা দুটা খালে হ'ব এইকেইটা মই খাম মই। তো লেটকু টিঙা খাওয়া হয়ে গেল, আর এতিয়া এই সাইকেলখন ধুব লাগে, তো বহুদিন হল সাফা করা নাই, আজি ধুনিয়াকে ধুব লাগিব। আর বহু দুদিন দুটামান ভিডিওর পিছত আহি আছে এটা ধামাকা সাইকেল রাইড, এইবিলাক আমার ক্যামেরাম্যান আহি গেছে, এতিয়া সাইকেলখন ধুইল চাওক না, সাইকেলখন কিমান লেতেরা হয়ে আছে, তো বহুত বেশি লেতেরা হয়ে আছে, মানে লেতেরা রখাটাও ইমানটা ভাল নহয়, মামর খাই যাব, ভালকে ধুব লাগিব যেহেতু চাইকেল লৈ ভিডিঅ'বিলাক বনোৱা হয়, চাইকেলটো ভালকৈ ৰাখিব লাগিব। আৰু এইফালে আমাৰ ইয়াতে লৈছে ৰাঙি বল্লা বাঁহ, দেখিছে গাধুৰ সময়ত বহুত বেছি ভয় লাগে ইয়াতে, ফাৰ্ষ্ট টাইম ইয়াতে তাৰাতে পানীখিনি গলাই ল'ব লাগিব।
ইয়া হৈ গল সম্পূৰ্ণ সেকেন্ড হ্যান্ড ধোয়া একদম চিকচিকা কৰি দিলোঁ চাওক আৰু দুটামান ভিডিঅ'ৰ পিছত আহি আছে এটা হামাকা চাইকেল ৰাইড আৰু এইটো ভিডিঅ' ইয়াতে সমাপ্ত কৰিছোঁ যদি ফিৰিছে ভাল ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব ৰাইজ লোকলৈকে বাই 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 বাই